ଆଜି ବିଜେପିର ରାଜ୍ୟ ପଦାଧକାରୀ ବୈଠକ ରାଜ୍ୟ କାର୍ଯ୍ୟାଳୟରେ ବସିବାକୁ ଥିବା ବୈଠକରେ ରାଜ୍ୟ ପଦାଧିକାରୀ ଜିଲ୍ଲା ସଭାପତି ଓ ଜିଲ୍ଲା ପ୍ରଭାରୀମାନେ ଯୋଗଦେବେ ଆସନ୍ତାକାଲି ରାଜ୍ୟ କାର୍ଯ୍ୟକାରିଣୀ ଏବଂ ଏଥିରେ କେନ୍ଦ୍ରମନ୍ତ୍ରୀ ଧର୍ମେନ୍ଦ୍ର ପ୍ରଧାନ କେନ୍ଦ୍ରମନ୍ତ୍ରୀ ଅଶ୍ୱିନୀ ବୈଷ୍ଣବ ଏବଂ କେନ୍ଦ୍ରମନ୍ତ୍ରୀ ବିଶ୍ୱେଶ୍ୱର ଟୁଡୁ ପ୍ରମୁଖ ଯୋଗଦେବେ ଏହା ସହିତ ରାଜ୍ୟ ପ୍ରଭାରୀ ଡି ପୁରନ୍ଦେଶ୍ୱରୀ ଓ ରାଜ୍ୟର ବିଧାୟକ ଓ ସାଂସଦମାନେ ଯୋଗଦେବେ ଏ ବାବଦରୁ ଅଧିକ ସୂଚନା ପାଇଁ ଆମ ସହିତ ରୋଷନର ଥାମ ରିପୋର୍ଟର ଯୋଡ଼ି ରହିଛନ୍ତି ରୋଷନ୍ ଏ ବୈଠକ କେତେବେଳେ ବସିବ ଏବଂ ବୈଠକର ମୁଖ୍ୟ ମୁଦା କ'ଣ ରହିବ দেখু মাধুৰী আজি বিজেপি ৰজ্য পদাধিকাৰী বৈঠক অনুষ্ঠিত হ'ব যা বৰ্তমান পৰ্যন্ত সূচনা মিলিছে যে আজি পাখি অপৰাহ তিনিটাৰে এই বৈঠক আৰম্ভ হ'ব ৰাজ্য যি মুখ্য কাৰ্যালয় ৰজেপি ৰ সেই বৈঠক বসিব ৰাজ্য সভাপতি সমীৰ মাহী নেতৃত্বৰে এই বৈঠক বসিব এই বৈঠকৰে আজি যি মানে জিলা সভাপতি অতি জিলা প্ৰভাৰী ৰৈ বৈঠকৰে যোগদেবে এটা অফিচ ব্যৰৰ যি ৰ যোগদেবে তেওঁ আলোচনা হ'ব বিশেষ কৰি আগত যিহেতু পঞ্চায়ত নিৰ্বাচন ৰণু দল কিভল ভাৱেৰে তৃণমূলস্থলৰ সংগঠন মজবুত কৰিব প্ৰসংগ কোনো দল বৰ্তমান ৰাজৰাস্তক ওলাইছে বিচেছ কৰি আইন শৃংখলা পৰিস্থিতি হ' কি যিভাৱ ভাৱেৰে মমিটা মেহেৰ হত্যা ঘটনাৰে মন্ত্ৰী দিব্যশংকৰ মিশ্ৰৰ হাত ৰৈছে বুলি যে অভিযোগ ৰূপ কিভাৱে দল আগক কি ভাৱে তাক লোক পহাইব কি দলৰ যি এজেণ্ডা ৰূপ কিভাৱে আগবঢ়াই পঞ্চায়ত নিৰ্বাচন পাই ভোটৰ পাখে পহাইব সেই বিচেষ কৰি আজি আলোচনা হ'ব এ ফ পঞ্চায়ত নিৰ্বাচন ৰণ আপোনাৰ জানি থৈ কিছু মাছপৰা আচলতে ফেব্ৰুৱাৰী মাৰ্চৰে পঞ্চায়ত নিৰ্বাচন হ'ব যাওঁ তেণু গত বৰ্ষ পঞ্চায়ত নিৰ্বাচনত বিজেপি ভাল প্ৰদৰ্শন কৰি এথৰ কিভাৱে তাৰ আল প্ৰদৰ্শন কৰিব কিভল ভাৱে বুথ্ৰু তৃণমূল স্তৰৰ দলক মজবুত কৰাব সেই আজি আলোচনা হ'ব আজি যি আলোচনা হ'ব সেই ৰাজনৈতিক চিঠা প্ৰস্তাৱ আচিব তাক কালি যি ৰাজ্য কাৰ্যকাৰিণী বৈঠক অঁ সেইৰে আলোচনা হোৱা সেই চিঠা প্ৰস্তাৱে মোহৰ বাজিব বিচেচ কৰি আচ্ন কালি যি কাৰ্যক্ৰম ৰ দলৰ সমস্ত বিধায়ক সাংসদ আৰু তিনি কেন্দ্ৰমন্ত্ৰী কেন্দ্ৰমন্ত্ৰী ধৰ্মেন্দ্ৰ प्रधान विश्वेश्वर टुडु ए अश्वनी वैष्णवको समेत ओडार जे प्रभारी रह प्रन्देश्वर सिद्धेबे विशेषकरी जोसबु जो प्रसङ्ग बर्तमान राजर राजनीतिक प्रसंग रहेछ जि आगामी विधानसभा आसुप पञ्चायत निर्वाचन तेणु दल र जो एजेन्डा रहेछ लोक पार्क दल ग्राउन्डको के भन्ने पहचो किभरि भाव प्रति भोटरको पाख्या पहचो केही सबै प्रसङ्ग गुडिक नै दल आगु बढिस विषय आलोचना हे